هايلوكي يا لورا كيسو مهانتا تيو جبال ماتو سوليس بسر بويا خط عمق ايه تيو بسيبل عزي دهي سيبنا لوكا ايه قطي انصال لوكا هي سي تيو لغاق سمان كوري بلا تيو لغاق سر دا جانا بلا امي احا كوري سو اسر سر تامي پاتنا جانا ايسو اتينو بارا كي دكتی كي جاتي بوي كنتا تسخان ديه تيو لغاق اتنا سيرا خانتی لاب كوراك ارو بوريال برگو كو امي ايه دخور خمائي كينيت আমি সাহস দিয়া আমি সাহস দিছো যে আমি তেওঁলোকৰ লগত আছো আহি যাব নালাগে এই বিপদৰ সময়ত তেওঁলোকে যাতে মন ডাঠ কৰি নিজৰ পৰিয়ালটোক সম্ভালি ৰাখে অতি দুখৰ বিষয় যোৱা 29 আৰু 30 অক্টোবৰ তাৰিখত আমাৰ এই অঞ্চলৰ পৰা চিনিগৰাকীকৈ সৰ্বগ্ৰহী ব্যক্তিয়ে আমাৰ মাজৰ পৰা জীৱনীলা সম্বৰণ কৰি বিদায় লৈছে এই অঞ্চলবাসী তেওঁলোকৰ বিদায়ত অতি দুখিত হৈছে আজি সেই নিমিত্তে তিনিগৰাকী ব্যক্তি যেহেতু এই চকতে দেখাতে অলপ ব্যৱসায়ী আছিল ব্যৱসায়ী সংখ্যা আৰু আমাৰ ওচৰ চুবুৰীয়া চবে লগ লাগি তেওঁলোকৰ সন্মানজনৰ উদ্দেশ্যে শ্ৰদ্ধাঞ্জলি অনুষ্ঠান এটা আজি আয়োজন কৰা হৈছিল তিনিগৰাকী ব্যক্তিয়ে ইয়াত ব্যৱসায় কৰিছিল আৰু গোটেই মানুহখিনিৰ লগত খুব এটা সুন্দৰ মিলা প্ৰীতিৰে চলা তিনিগৰাকী ব্যক্তি আছিল সাদনুৰ আলী তেখেত 65 বছৰ বয়সত তেখেত আমাৰ পৰা বিদায় মাৰিলে মুকুট আলী ডাঙৰীয়া আছিল তেখেত ইয়াতে মাংসৰ দোকান কৰি পৰিয়াল চলাইছিল তেওঁ 57 বছৰত আমাৰ মাজৰ পৰা বিদায় ল'লে আমি অতি দুঃখিত আটাইতকৈ কম বয়সে আছিল আমাৰ অতিকৈ মৰম আজি আমি ছেফটি চকত কমো ছেফটি বাকী ৰাইজ ইয়াত একগোট হৈছোঁ কিয়নো আমাৰ যোৱা 30 ছেপ্টেম্বৰ আৰু 1 অক্টোবৰত আমাৰ এই চকৰ পৰাই তিনিজন ব্যৱসায়ী আমাৰ মাজৰ পৰা নোহোৱা হৈ গৈছে তাৰে এজন আমাৰ সকলোৰে শ্ৰদ্ধাৰ আমি যাক সকলোৱে সাধুকুৰা বুলি মাতো তেখেতে আমি জন্মৰ আগৰ পৰা ইয়াত কণ্ট্ৰলৰ ব্যৱসায় কৰি আহিছিল লগতে আৰু এজন আছিল আমাৰ মুকুট আলী বুলি তেখেতে আমাৰ ইয়াত মাংসৰ দোকান দি পৰিয়ালটি পোহপাল দি আছিল আৰু লগতে আমাৰ সকলোৰে শ্ৰদ্ধাৰ এটি হাঁহিমুখীয়া উদীয়মান দাদা কিশোৰ মহন্ত তেখেতে খুব অকালতে প্ৰায় 39 বছৰ বয়সত তেখেতে মৃত্যুক সাৱটি ল'লে তাৰ পৰিপ্ৰেক্ষিতত আমি তিনিগৰাকী ব্যক্তিক আমি শ্ৰদ্ধাঞ্জলি দিয়াৰ উদ্দেশ্যে আজি আমি ইয়াত সমগ্ৰ ছেফটিবাসী ৰাইজ একগোট হৈছোঁ আৰু ইয়াৰ জৰিয়তে আমি তিনিগৰাকী ব্যক্তিক শ্ৰদ্ধাঞ্জলি নিবেদন কৰি তেখেতসকলৰ তিনিওৰে আত্মা যাতে বৈকুণ্ঠত স্থান পায় তাৰ কাৰণে আমি 1 মিনিট সময় মৌনব্ৰত প্ৰাৰ্থনাও কৰিছোঁ আৰু ইয়াৰ লগে লগে আমি সমূহ ছেফটিবাসী ৰাইজে তিনিওটা পৰিয়ালক সমবেদনা জ্ঞাপন কৰিছোঁ যে আমি তেখেতসকলৰ সুখ দুখ সকলো সময়তে আমি তেখেতসকলৰ পৰিয়ালৰ লগত থাকিম।